Ini loh, ini apa ya? Eh, hati ini aku kelihatan sih. Itu okami dana hokah beli kok? Itu tapi bikhat toh hab. Kamu ini mana loge-loge medical juga tuh sih. Treatment tuh kori le kori balagi mana? Tapi ya tiap mana niha arugyo hoyar. Tapi ini ada biol prajati hab. Yang pabole lop hari hari dah hoy. Rati he ulai niye bos. Ini rati, pray rati ulai. Di not cook konti ulai mana? Aro mana rati anhar di jiliki thake dua orang. Light of hari jiliki. Light of hari jiliki thake. Itu aja bhitor dekha bolle. Lokhinandan Parijatar Lokhinandan Boruar ghor teo khobor korile mu ahi palu hitankor ghorote humai ase boli kole. কি কৰিব এটা এটো কি কৰিব এটো বন বিভাগক সমজাম আৰু তেওঁলোকে যদি হেৰি কৰিবলে নিবিচাৰে সমজি লবলে নিবিচাৰে তেতিয়া হলে নিৰাপদ স্থানক মানে মুকলাই দিয়া হ'ব এই হন্ধিয়া সময়ত কারেন্ট ঠিক হে সময়ত কারেন্ট গৈছিল এয়া মোৰ ভাইটি ঘৰ হয় তো ইয়াতে হন্ধিয়া সময়ত কারেন্ট যোৱা সময়ত হঠাতে হাতটো অলপ ভৰিত সংস্পৰ্শ হ'ল আমাৰ ভাইটি ভাই বোৱাৰী তো সংস্পৰ্শ হোৱাত আকস্মিক ভাই দেখিলে আৰু অকণমান ভয়ো খালে ভয় খাই লগে লগে আমি হাপটো দেখা পাই চোফা এখনৰ তলত ৰৈ দিলেহি সোমাই দিলে আৰু দেখা পাই আমি লগে লগে সুৰজিৎ গিৰি ছাৰলৈ ফোন কৰিলোঁ আৰু তেখেতৰ পৰা পুণ্যলতা বাইদেউৰ নম্বৰটো ল'লোঁ আৰু তেখেতক জনালোঁ লগে লগে তেখেত আহি পালেহি 10 মিনিটৰ ভিতৰতে আহি তেখেত পালেহি আৰু তাক উদ্ধাৰ কৰিলে উদ্ধাৰ
কি হাব হৈছিলে এটো হংখসুৰ বা হকা হাব বুলি কয় যথেষ্ট বিখাক্ত হাব বুলি আমি জানো আৰু ই সাধাৰণতে কিবা খোৱা বস্তু বিচাৰি মানুহৰ ঘৰৰ ভিতৰলৈ আহে আৰু নিগনি বা ভেকুলি হয়তো এনেকৈ কিবা দেখি বা খেদি আহি পিছ লৈ আহি সোমালেহি বুলি আমি ধাৰণা কৰিছোঁ সাধাৰণতে এনেই ঘৰৰ ভিতৰত আমাৰ ইয়াত হাব দেখা নাযায় সোমোৱা নাই আজিলৈকে তথাপি বাৰীত কিন্তু আমাৰ যথেষ্ট ওচৰত হাবি আছে যথেষ্ট তিনি চাৰিখন হাবিত তাত কিন্তু এনেই এই ধৰণৰ হাবটো পোৱা যায় আছে আছে আমি প্ৰায় দুই তিনি বছৰ আগৰ পৰাই খুবেই দেখি থাকোঁ প্ৰায় দেখি থাকোঁ কিন্তু আজিলৈকে ধৰক ঘৰৰ ভিতৰত প্ৰৱেশ কৰা নাছিলে আজি হঠাতে প্ৰৱেশ কৰিলে আৰু আপোনাৰ শংকিত হৈ হয় যথেষ্ট ভয় খোৱা কথাই আমি বিশেষকৈ এই গিৰি ছাৰৰ আমি কেইবাখনো এনেকুৱা সজাগতা সভাত অংশগ্ৰহণ কৰিছোঁ আৰু তেওঁৰ পৰাই জানিছোঁ যে এইটো বিষাক্ত হাব আমি পূৰ্বতে ধাৰণা নাছিল আমি ইয়াক গেধা হাব বুলি কওঁ বা মানুহৰ ওপৰেদি ভৰি খোজ পাৰ হ'লেহে ই কণী পাৰে বা বংশবৃদ্ধি হয় বুলি এনেকুৱা ধৰণৰ কিবা কিবি ধেৰ ভ্ৰান্ত ধাৰণা আছিল সজাগতা সভাৰ পাছত